হোৱাৰ লগে লগে এইবাৰ গুৱাহাটীত ক্ৰিকেটৰ জ্বৰ। মঙলবাৰে সন্ধিয়া অনুষ্ঠিত হ'ব ভাৰত অষ্ট্ৰেলিয়াৰ টি টুৱেণ্টি খেল। বৰ্ষাপাৰাৰ ষ্টেডিয়ামত পুৱাৰে পৰা ক্ৰীড়া অনুৰাগীৰ ব্যাপক হাৰত আগমন ঘটিছে। সকলোকে এতিয়া টিকট লাগে, কিন্তু বজাৰত টিকট নাই। লগে লগে একাংশই আৰম্ভ কৰিছে ব্লেকত টিকেট বিক্ৰী। জ্বৰত ভুগিছে অসম, ব্যতিক্ৰমী ৰূপত দেখা দিছে এই জ্বৰ। অসমত এতিয়া ফুটবল আৰু ক্ৰিকেটৰ জ্বৰে দেখা দিছে। বিশ্বকাপ ফুটবল আৰু ক্ৰিকেটৰ সমাহাৰেৰে অসমত গুৱাহাটী মহানগৰী পৰিণত হৈছে ক্ৰীড়াহাবত। ইতিমধ্যে এই দুইখন খেলৰ জৰিয়তে ক্ৰীড়াপ্ৰেমীসকলক যথেষ্ট উৎসাহী হৈ থকা দেখিবলৈ পোৱা যায়। এইখন বৰ্ষাপাৰা ষ্টেডিয়ামত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে টি টুৱেণ্টি ক্ৰিকেট মেটচ। এই ক্ৰিকেট মেটচখন সন্ধিয়া 7 বাজিৰ লগে লগে অনুষ্ঠিত হ'ব ভাৰত বনাম অষ্ট্ৰেলিয়াৰ মাজত। ভাৰত অষ্ট্ৰেলিয়াৰ এইখন মেচ চাবলৈ কেৱল গুৱাহাটী দৰ্শকৰ আগমন ঘটাই নাই, আগমন ঘটিছে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ক্ৰিকেট প্ৰেমী। हम लोग नीमच एमपी से आए हैं। हाँ, 2500 किलोमीटर दूर से आए हैं, सिर्फ और सिर्फ 2020 मैच देखने के लिए, धोनी को प्लस विराट को देखने के लिए। टीम इंडिया इतना अच्छा परफॉर्म कर रही है तो क्यों ना हम लोग ये मैच लाइव देखें। कल इवनिंग में आए हम लोग, नाइट स्टे कराए हम लोगों ने यहाँ पर होटल में, देन मॉर्निंग में यहाँ आ गए। जबकि मैच तो शाम को है, फिर भी हम लोग मॉर्निंग में आ गए यहाँ पर। अभी गोलाघाट चाहिए, कल गोलाघाट है। বহুত আশাবাদী, ইমান দিনৰ মূৰত আহিছে ইণ্ডিয়া ইয়াত, তো বহুত আশা লৈ আহিছোঁ আৰু ইণ্ডিয়া জিকিব বুলি মই জানো। তো আই লাভ ইউ ইণ্ডিয়া। বৰ্ষাপাৰাত এতিয়া ক্ৰিকেটৰ জ্বৰ, ক্ৰিকেট অনুৰাগীয়ে উচ্চ হাৰত বজাইছে মাইক। ইয়াতে ক্ষুণ্ণ স্থানীয় ৰাইজ। আমি দুজনে ধোনি ফ্যান, বাস আর আমি কখনো না ফ্যান, ধোনি ধোনি ধোনি। ওকে, ধন্যবাদ দিব। আমি খালি বিচারু যে ধোনি আমার হাতত একবার হাত দি দিও, গোল্ড মানে আমার হাতত হাত দিলে আমার গুটে গাটু খুনা হয়ে যাব, বাস। আখা করা হয়েছে এই সিরিজত আগবাহি থকা বিরাট কোহলি দলে অনবদ্য খেল প্রদর্শন করিবো।